আপোনালোক সকলোকে পুনৰবাৰ আপোন চৰতৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ ঘৰত বাৰু ৰেচন কাৰ্ড আছে নাই কমেণ্ট এটা কৰি জনাব। যদি ৰেচন কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ আছে। আপোনালোকৰ বাবে ওলাইছে এটা নতুন খবৰ 2022 চনৰ। তো সেই ভাল খবৰটোনো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী প্ৰাণজিত গগৈ, আপোনালোকে চাই আছে আপোন চৰত। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে যদি ভিডিঅ'টো চাই ভাল লাগে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰিব, এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে। আপোনালোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে, আপোনালোকে হয়তো এতিয়া ঘৰতে লাভ কৰিব ৰেচন। মানে আপোনালোকে ৰেচন আনিবৰ কাৰণে ৰেচনৰ দোকানত যোৱাৰ কোনো ধৰণৰ প্ৰয়োজন নাই, আপোনালোকে ঘৰতে হয়তো লাভ কৰিব পাৰে ৰেচন। কেনেকৈ? ৰেচন হোম ছাৰ্ভিচ। দিল্লী চৰকাৰে কেন্দ্ৰ চৰকাৰক এটা আপীল জনাইছে যে যিসকলে নেকি ৰেচন পায় তেওঁলোকক ৰেচনবিলাক ঘৰে ঘৰে দিবৰ কাৰণে দিল্লী চৰকাৰে আপীল কৰিছে। আৰু দিল্লী চৰকাৰে আপীল কৰাৰ পাছত এতিয়া কেন্দ্ৰ চৰকাৰৰ পৰা চিন্তা চৰ্চা কৰি থকা হৈছে যে মানুহবিলাকক যদি ঘৰে ঘৰে ৰেচনটো প্ৰদান কৰিব পৰা হয় তেনেহ'লে সেইটো ভাল হ'বনে বেয়া হ'ব, সেইটো তাৰ ওপৰত ডিছকাছ চলি আছে। আৰু হয়তো আপোনালোকক ৰেচন ঘৰে ঘৰে প্ৰদান কৰিব পাৰে, আৰু সেইকাৰণে আপোনালোকলৈ এটা এপ্লিকেশ্যন মুকলি কৰিছে, যিটো এপ্লিকেশ্যনৰ জৰিয়তে আপোনালোকে ৰেচনৰ লগত জড়িত সকলোবিলাক তথ্য সেই এপ্লিকেশ্যনটোতে পাই যাব। যে ৰেচন আপোনালোকৰ দোকানখনলৈ আনিলে নে নাই অনা, ৰেচন আহিলে নে নাই অহা, বা ৰেচন এইবাৰ কিমানকৈ দিব, ৰেচন কি কি দিব, সকলোবিলাক তথ্য আপোনালোকে এতিয়া এটা এপ্লিকেশ্যনৰ জৰিয়তে চাব পাৰিব। আৰু আপোনালোকে চোৱাৰ পাছত আপোনালোকক যি যি দিয়া হৈছে সেইবিলাক আপোনালোকক ঘৰত হয়তো দি যাব পাৰে। উমং এপ্লিকেশ্যন, যিটো এপ্লিকেশ্যন চৰকাৰী এপ্লিকেশ্যন উমং, সেই এপ্লিকেশ্যনটোৰ চৰকাৰী বিভিন্ন ধৰণৰ কাম কাজ হয়। এতিয়া সেই উমং এপ্লিকেশ্যনৰ জৰিয়তে আপোনালোকে ৰেচন কাৰ্ডৰ লগত জড়িত সকলোবিলাক কাম কাজ কৰিব পাৰিব বুলি কৈছে। মানে আপোনালোকৰ ৰেচন কাৰ্ড নতুনকৈ এপ্লাই কৰা, ৰেচন কাৰ্ডৰ নাম অন্তৰ্ভুক্ত কৰা, ৰেচন আহিলে নে নাই অহা, কিমান আহিলে, কেতিয়া দিব, সকলোবিলাক ইনফৰ্মেশ্যন আপোনালোকে উমং এপ্লিকেশ্যনৰ জৰিয়তে চাব পাৰিব বুলি জনাইছে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা। আৰু হয়তো শীঘ্ৰেই আপোনালোকে ৰেচন ঘৰতো পাবলৈ আছে, কাৰণ উমং এপ্লিকেশ্যনটোত যিবিলাক ছাৰ্ভিচ বৰ্তমান দিব বুলি কৈছে সেই ছাৰ্ভিচবিলাক দিয়াৰ লগে লগে হয়তো আপোনালোকে ঘৰতে লাভ কৰিব ৰেচন। ৰেচন আৰু দোকান আনিবগৈ নালাগে, ঘৰত আহি বিন্দাছ দি যাব। তো বন্ধু বান্ধৱীসকল, চৰকাৰৰ এই নতুন পদক্ষেপটো বাৰু আপোনাৰ কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি জনাব। আৰু লগতে কমেণ্ট এটা কৰিব যে আপোনাৰ ঘৰত ৰেচন কাৰ্ড আছে নে নাই, কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। তো আজিৰ ভিডিঅ' জনাবলগীয়া ইনফৰ্মেশ্যন ইমানকেইটাই আছিলে, কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰিব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।